ওমা ভাত দে বন্ধু বল স্বাগতম জানাইছো আমার নতুন এটি ভিডিও লে আজি আমি বনাম বিলাহি ভেগেলা বিলাহি কেচাপ ভেগেলা কেচাপ বা চিকেন বাইবিং কৰি হ'ব পাৰে আপোনাক যদি আমাৰ চিকেন বাইবিং কৰি ভিডিওটো চাইছে অৱশ্যে দিয়া হলে বিলাহি ভেগেলা এটা আপোনাক কেচাপ ৰখনে মানে দিওছো মৌছ বিলাহি ভেগেলা আৰু আপোনাক যদি চিকেন বাইবিং কৰি চাব পাৰে খাব পাৰে আমি বনাব পাৰো বিলাহি ভেগেলা জাস্ট আবার দিয়ে হ'ব ভিডিওটো শেষলৈকে চাব আৰু লগতে চেনেলটো সাবস্ক্রাইব আৰু লাইক শ্বেয়াৰ কৰি দিব গেছটো কমাই ল'ব খালি হা গেছটো কমাই ল'ব গেছ কমাই লৈ তাত অলপমান এনেকৈ পানী অকণমান দি দিব অকণমান পানী দিব দিয়াৰ পাছত এই আদা নহৰু কিবা কিবি আং বাং বজাই কৰি থৈছিলোঁ ইয়াত এনেকৈ দি দিব দি অকণমান গৰম হোৱালৈকে ৰৈ থাকিব এতিয়া আপোনালোকে ইয়াত লাহেকৈ এই বিলাহী যে কাটি থৈছিলোঁ এই গোটেইখিনি দি দিয়ক ইয়াত মই অকণমান এতিয়া ফুড কালাৰ দিম আপোনালোকে নিদিয়াটোৱে বেছি ভাল হ'ব কিন্তু মই কালাৰটো অকণমান ডাৰ্ক হ'লে ভাল পাওঁ মানে সেইকাৰণে অকণমান ফুড কালাৰ দিম আপোনালোকে যদি ইগন'ৰো কৰে নিদিয়েও একো বেয়া কথা নহয় ভালহে হ'ব বৰঞ্চ তো মই ইয়াত অলপ কালাৰটো ধুনীয়া ডাৰ্ক আহিবলৈ অলপ ফুড কালাৰ দি দিম এতিয়া আমি অথনি যে থৈ দিছিলোঁ ইলাচি ডালচেনি গোটেই হেৰিটো সেইটো ইয়াত দিম খালি কেনেকৈ দিম আপোনালোকে ভালকৈ চাব মানে কি হয় এনেকৈ লৰাওঁতে যাতে ভাগি হেৰি হৈ নাযায় সেইটো লক্ষ্য ৰাখি ধুনীয়াকৈ ইয়াত লাহেকৈ ওপৰত এনেকৈ বহাই দিব বহাই অকণমান তললৈ হেঁচি দিব লৰাওঁতে যাতে ভাগি চুৰমাৰ হৈ নাযায় সেইটো আপোনালোকে লক্ষ্য কৰিব দেই বইল হ'বলৈ থৈ দিম প্ৰায় বইল হৈয়ে গৈছে এতিয়া আমাৰ এই টোপোলাটো বিচাৰিব লাগিব এইটো টোপোলা টোপোলাটো অকণমান খন্তেক ছাইডত থৈ
যিটো বাটিলত থলো সেইটো আকৌ অকণমান অকণমান এনেকুৱা কৰিব লাগিব লৰাব লাগিব অকণ ফেনেকি মেলি পেলাই অকণ খেল ঘেলিয়া কৰিব লাগিব কাষৰ ঘৰ হ'ব ল'ৰাটোৱে যেনিবা ধুমধাম ঢোলকা বজাই আছে বিহু বুলি আমাৰহে ঢোল চোল নাই দেখিছে প্ৰায় গ্ৰেভি নিচিনা হৈ গৈছে সিজিছে আমি ভালকৈ সিজিলে আমাৰ টেষ্টা কৰি গতিকে সিজিলে এতিয়া আমি ইয়াত আকৌ টোপোলাটো ইয়াতে দি গেছটো অফ কৰি দিম গেছটো অফ কৰি ইয়াত আমাৰ থাকি গ'ল গেছটো অফ কৰি ঢাকনিখন গ'ল ঢাকনিখন এনেকৈ মাৰি ঠাণ্ডা হ'বলৈ এৰি দিম ঠাণ্ডা হোৱাৰ পাছত আমি এইটো এতিয়া মিক্সিত দিম কম কমকৈ আমাৰ যিহেতুকে ডাঙৰ মিক্সি সেইটো নাই জাৰটো সৰু মিক্সিটোতে দিম কম কমে ইয়াত গুড়ি কৰি দিম আপোনালোকে এই ইলাচি ডালচেনি টোপোলাটো যে আছিলে সেইটো আকৌ অটাই ল'ব মই ক'বলৈ মানে পাহৰি থাকিলোঁ মিক্সিখিনি চব আমি পিচি লোৱাৰ পাছত ইয়াত অকণমান কিছুমান এনেকৈ টুকুৰা টুকুৰা থাকি যায় এই টুকুৰাখিনি আঁতৰাবৰ কাৰণে আমি চাকনি এখনত এইখিনি আমি ইয়াত এনেকৈ দি লওঁ গতিকে চাব এইটো ৰ'ব সলাই লৈছোঁ চাই ঠাণ্ডা হৈছে এইটো এখন দি লৈছোঁ এতিয়া লাষ্টত যোনখিনিখিনি বিলাহী সিতাখিনি থাকি গ'ল এইখিনি আমি আকৌ এবাৰ মিক্সিত মাৰি পেষ্ট কৰি ল'ম বাকী আপোনালোকে এইখিনিলৈ এবাৰ মন কৰক এইখিনি চাওক প্ৰায় টমেটো চচৰ আকৃতি লৈছে আৰু অকণমান কাম আছে তাৰপিছতে আমাৰ পূৰা দোকানত কিনিবলৈ পোৱা নিচিনা টমেটো চচ ৰেডি হৈ যাব তাতকৈ বহুত পাৰ্চেণ্ট ভালহে বনিব আপোনালোকে চাওক এতিয়া যিখিনি আমি আকৌ সিতাখিনি কৰি লৈছিলোঁ ইয়াৰ পৰা যিমানখিনি ওলাই চেষ্টা কৰি চাওঁ বেছি নোলায় অকণমানহে ওলাব যি ওলায় আৰু নষ্ট কৰিবলৈ মন নাই গতিকে এতিয়া আপোনালোকে লাষ্টত যিখিনি ডাঠখিনি পাব থাকি যোৱা এইখিনি আপোনালোকে পেলাই দিব নালাগে এইখিনিও আপোনালোকে কিবাৰ লগত ৰুটি চুটি লগত খাই আপোনালোকে এদায় কৰি দিব পাৰিব এইটো একেবাৰে পেলাই দিবলগীয়া বস্তুও নহয় কিন্তু টমেটো চচত এইখিনি থাকিলে যেনিবা ষ্ট্ৰাকচাৰটো অলপ বেয়া হয় গতিকে আমি এইখিনি চাইড কৰি দিলোঁ এতিয়া লাষ্ট এটা কাম আছেগৈ সেইটো হ'ল এইখিনি আমি গেছত অকণমান টাইম আৰু অকণমান টাইম আকৌ গেছত অকণমান গৰম কৰিম ইয়াৰ যোনটো পনীয়াটো অকণমান ডাঠ কৰিম আৰু অলপ ইয়াৰ লগত ভিনেগাৰ মিলাই দিম ইয়াক আমি অলপ টাইম এনেকৈ গেছত গৰম হ'বলৈ দিম মানে এটা কাৰণেই গৰম হ'বলৈ দিম ইয়াত কিছুমান বেক্টেৰিয়া থাকে সেই বেক্টেৰিয়াখিনি সেই হিটত যাতে মৰি যায় তেতিয়া ই বেছিদিন মানে ষ্ট'ৰেজ কৰি ৰাখিব পৰা যায় গতিকে ইয়াত অলপ গৰম কৰিব লাগে আৰু অলপ আমি ভিনেগাৰ ইয়াত দি দিম ভিনেগাৰটো ক'ত গ'ল ইয়াত আপোনালোকে চাওক প্ৰায় মই উমানত দিছোঁ আপোনালোকে আধা কাপমান জোখ কৰি এনেকৈ ভিনেগাৰ দি ইয়াত দেখিলে লাষ্টত গৈ একদম ধুনীয়া এটা ডাঠ হৈ গ'ল এতিয়া আমি গেছটো অফ কৰি দিম গেছটো অফ কৰি অকণমান ঠাণ্ডা হ'বলৈ দি আমি ইয়াক বটলত ভিনেগাৰ ভৰাই থৈ দিম সেইটো চাওক ফাইনেলি আমাৰ টমেটো কেটচআপ হৈ গ'ল আপোনালোকে চাওক ইয়াতকৈও ধুনীয়া বনাব পাৰিম নে বাৰু আপোনালোকে চাওক এতিয়া আমি ইয়াত ধুনীয়াকৈ চিচাৰ বটল এটাত আপোনালোকে যিমান পাৰে চিচাৰ বটলত থ'ব আৰু ভিতৰত চাব পানী যাতে নাথাকে পানী থাকিলে কিন্তু বেয়া হৈ যাব তাত ৰিক্স ময়ো নলওঁ আমাৰ মুঠিয়াতেও নলয় এতিয়া আমি ইয়াত লাহে লাহে ভৰাই দিম আপোনালোকে যদি বেছি ডাঠ বিচাৰে আৰু অলপ ডাঠ কৰি আপোনালোকে উতলাব পাৰিব কিন্তু মই বেছি ডাঠ নাই কৰা মানে সেইটো কাৰণে মই এইটো নকৰা ৰাখিলোঁ আপোনালোকক বেছিকৈ যদি ডাঠ লাগে আপোনালোকে আৰু নাই এনেকৈ 10-15 মিনিট আপোনালোকে এইটো গেছত উতলাই লওক এতিয়া আমি শেষত অকণমান টেষ্ট কৰি ইয়াৰ সোৱাদৰ বিষয়ে কওঁ মাত্ৰ ডেৰ কেজি ডেৰ কেজিতকৈ অলপ কমহে ডেৰ কেজি বিলাহীত
এই বটলটো প্রায় ফুলে হল মাত্র 1 গ্লাস লেখে কম ভিনেগার মাত্র 1 কাপ আর দুটামান কেঁচা জলকিয়া কেঁচা মানে পোকা কেঁচা জলকিয়া নহৰু চাইপ গ্ৰাম আদা ইমান গ্ৰাম চেনি নিমখ খেলা কত এই খাই লওক Pamit itu, nanti dia lagi. Uma, hati.